जीतेगा, जीतेगा भाई जीतेगा। আমাৰ ছাত্ৰ সংস্থা একতা নিৰ্বাচন আৰম্ভ হৈছে, কটাৰীৰ পৰা নিৰ্বাচন সভা দিয়া হৈছে আৰু কালিৰ পৰা কেন্দ্ৰীয় সংঘ চাওঁ। আজি হ'ল 11 তাৰিখ মানে মই কেন্দ্ৰীয় সভা হৈছোঁ। কেন্দ্ৰীয় মানে কোনখন সুধিছে এই একতা নিৰ্বাচনত এনেকুৱা মই সুধিম মানে কি কি কেন্দ্ৰীয় মানে কোনটো প্ৰশ্নৰ কাৰণে উঠিছে কোনটো নহৈছিলে সিহঁতৰ পৰা আমি জানিব খুজিম যে মানে ইলেকশ্যন মানে কি ইলেকশ্যনত কি কি কৰা হয় আৰু কি পষ্টত কি কাম কৰা হৈছোঁ এই সকলোবোৰ মই মানে সিহঁতৰ পৰা সুধিম আৰু জানিম চাওঁ আপোনালোকো। তো এতিয়া মোৰ ওচৰত এটা কেন্দিডেট এজন আছে, চ' তাৰ পৰিচয় নিজে দিব, চ' তোমাৰ পৰিচয় দি দিয়া। মাইচেল্ফ ঝৰ্ণা শৰ্মা আৰু মই লিটাৰেৰী ছেক্ৰেটাৰী পষ্টত উঠিছোঁ যোনটো সাহিত্যিক সম্পাদিকা বুলিও কয়। চ' মানে তোমাৰ পৰা মই কুৱেশ্যন দিব, মানে ইমান পষ্ট আছে ন, মানে বেলেগ বেলেগ এতিয়া প্ৰেচিডেণ্ট আছে, ছ'চিয়েল ছেক্ৰেটাৰী আছে, যেনে গাৰ্লছ ৰুম আছে, তুমি মানে এইবোৰ বাদ দি মানে লিটাৰেচিৰ ওপৰত কিয় উঠিছা? মই ভাবোঁ যে মই লিটাৰেৰী পষ্টটোৰ কাৰণে কেপেবল হয়, কাৰণ মই কবিতা লিখোঁ আৰু স্পীচো দিওঁ, এংকৰিঙো কৰোঁ আৰু এছ এ কম্পিটিশ্যন হওঁতে স্কুলত বহুত জিকি আহিছোঁ আৰু কবিতা লিখিয়ে থাকোঁ। মই এবাৰ মেগাজিনতো দিছোঁ, ওলালে আপোনালোকে দেখিবই। আৰু বাকীকেইটা পষ্টৰ ওপৰত মানে হাই পষ্টততো তেনেকৈ মানে মই তেতিয়া নতুনকৈ আহিছোঁ ন, আৰু তাতে মানে চব পষ্টত বাকী পষ্টকেইটাৰ ওপৰত মোৰ একো আইডিয়া নাই, মানে মোৰ মতে ইমান আইডিয়া নাই। তো মোৰ মতে মই লিটাৰেচাৰটোৰ কাৰণেই বেষ্ট হয়। চ' মানে তুমি আগতে এনেকৈ ইলেকশ্যনত খেলিছানে না নেখেলা? ইলেকশ্যন এবাৰ ফাৰ্ষ্ট টাইম দেখিছোঁ মই, মইতো স্কুলত পঢ়ি অহা সেইকাৰণে নাই দেখা আগতে এইটো এনভাইৰমেণ্ট। এবাৰ এই টাইম ফাৰ্ষ্ট টাইম ইয়াত আহিছা এইটো কলেজত, আগৰতো ইলেকশ্যনত একো নেজানা, এবাৰ অলপ চলপ মানে ইলেকশ্যনতে উঠিছা তুমি, এফালে তোমাৰ আণ্ডাৰত কিমান এতিয়া আহিব ষ্টুডেণ্ট, তোমাৰ মানে এতিয়া তুমি লিটাৰেচি কি কি জানা, তো লিটাৰেচি মানে অলপ কি বস্তু হয় এইটো বাকীবোৰে আমিতো জানো, আৰু বাকীবোৰ এতিয়া ফাৰ্ষ্ট ইয়াৰ আহিব এই নতুন কলেজত, চ' ইহঁতক জনাবৰ কাৰণে তুমি অলপ কৈ দিয়া আৰু লিটাৰেচি মানে কি। লিটাৰেৰী মানে সেয়াই মানে যোনবোৰ সাহিত্য হেৰিৰ লগত ৰিলেটেড হয় সেইবোৰেই হয়, যেনেকৈ কবিতা আকৌ এছে স্পীচ সেইবোৰ কৰিব, ড্ৰয়িঙো কৰিব লিটাৰেৰী। চ' থেংক ইউ আৰু সকলোৱে ভোট কৰিব ইয়াক, আৰু এই আমাৰ কলেজৰ এবাৰ লিটাৰেচি ওপৰত উঠিছে, চ' সকলোৱে ছাপৰ্ট কৰিব। থেংক ইউ ছ' মাছ, থেংক ইউ। তুমি মানে তুমি তোমাৰ মানে নিজকে তুমি নিজকে কেলে যোগ্য বুলি ভাবা কেইটামান যুক্তি দিয়া। আইডেন্টি কার্ড হব কলেজে সোমাবলে ব্যবস্থা করা হব, আর সেই কারণে আমরা এটা কেটে মেইন গেট খোলা হব।
ৰাজীৱ ৰত্না মই দুবাৰ জেনেৰেল ইলেকশ্যনত পাৰ্টিচিপেট কৰিছোঁ এজ এ ভাইচ প্ৰেচিডেণ্ট ত' মই বিচাৰিছোঁ যে আপোনালোক চবে মোক ছাপোৰ্ট কৰক আপোনালোকৰ বহুমূল্য ভোট মোক দিয়ক যাতে আপোনালোকৰ যোনটো প্ৰব্লেম আছে মোক কওক আৰু মই সেইটো ছল্ভ কৰিম মই পুৰা চেষ্টা কৰিম যে ই আপোনাৰ যোনটো কমপ্লেইন কৰিছে সেইটো ছল্ভ কৰিবলৈ আৰু মই ফাৰ্ষ্ট ইয়াৰ পৰা ইয়াত আছোঁ মই চাই আছোঁ বহুত কিবা কিবা মেচিং আছে ত' মই ফাৰ্ষ্টত সেইটোৱেই কৰিম যিটো মোৰ ডিউটি হয় মোৰ কাম হয় সেইটোৱে মই কৰিম আৰু মই বিচাৰিছোঁ যে চবে মোৰ লগত থাকক চাপৰ্টত থাকক আৰু মোক ভোট দিয়ক আপোনালোকৰ মূল্য ভোটটো সকলোৱে ছাপোৰ্ট কৰিব আমাৰ ৰোহিত আপোনালোকে খালি মোৰ লগত থাকিব ইলেকশ্যন দিনত আহিব আৰু মোক ভোট দিব যাতে আপোনালোকৰ যোনটো প্ৰব্লেম আছে সেইটো মোক ক'ব মই ফুললি চেষ্টা কৰিম 110% ট্ৰাই কৰি আপোনালোকৰ প্ৰব্লেমটো মই ছল্ভ কৰি পাছ থাকোঁ আৰু এই ওৱান ইয়াৰটো মই ওৱান ইয়েৰ ইউনিয়ন হয় মই ওৱান ইয়েৰ মোৰ নিজৰ পাৱাৰটো কাম লগাম আৰু আপোনালোকৰ প্ৰব্লেমটো ছল্ভ কৰিম থেংক ইউ সেইটো নিশ্চয়কৈ থাকিব যদি দৰিদ্ৰ সীমাৰেখাৰ তলৰ হয় নিশ্চয়কৈ থাকিব সেইটো যদি অধ্যক্ষ মহোদয়ে যদি কয় যে এইটো মোৰ হাতত নাই তেতিয়াহ'লে মই ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত এইটো লিখিতভাৱে আবেদন জনাম মই লিখিত মই কথা দিছোঁ লিখিত আবেদন জনাম এইটো বিষয়ে আৰু যদি অধ্যক্ষ মহোদয়ে যদি কয় এইটো মোৰ হাতত নাই তেতিয়াহ'লে মই নিশ্চয়কৈ কৈছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ লগত যিমানখিনি কৰ্তৃপক্ষ থাকিব তেওঁলোকৰ লগত মই লিখিত আবেদন জনাম থাকিলে মই নিজে কথা হয় চৰকাৰে আপোনালোকক যোনটো কম্পেনী কেম্পেইনিঙৰ ভিডিঅ' দেখাইছিলে আৰু অলপ দেখাওঁ আৰু কেনেকৈ কেনেকৈ অপিন কেম্পেইনিং হৈ আছে চব বনি থাকক গৈ আছোঁ আমি কলেজ আমি পাল্টেনক গৈ আছোঁ লগৰকেইটাৰ লগত দেখাইছোঁ আৰু ত' এইটো কেম্পেইনিঙৰ কিবা পৰিৱেশ আপোনালোকে চাব পাৰে কিবা এফালে নাচা ডান্স গান হৈ আছে ক
চল
sorry, sorry. Hey, neighbor. Sobe, sobe participate kori dai, sobe gabi. Tip top dekhle gaile na. Tip top, tip top. ولكن هناك اشياء اخرى تتحرك وتتحرك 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 وتتح